Hey guys, good evening. So আজি এটা ভিডিও লৈ স্বাগতম জনাইছো আপোনালোকক। তো মই আজি বস্তু এটা আনবক্সিং কৰিম। তো বস্তুটো হৈছে এয়া। তো মই ফ্লিপকাৰ্টৰ পৰা বাই কৰিছো। লাইফত ফাৰ্ষ্ট টাইম ফ্লিপকাৰ্টত মই বস্তু অৰ্ডাৰ কৰিছো। তো এইটো আহিছে, এইটো এতিয়া কেনেকুৱা কি আহিছে আপোনালোকক ৰিভিউ দি আছো। তো মই এতিয়া আপোনালোকক আনবক্সিং কৰি দেখাইছো। চাই থাকক। তো চাওক মই এতিয়া আনবক্সিং কৰি আছো। তো মোৰ হাতত আছে এখন কেচি। তো মই এৰি আনবক্সিং কৰিম। ইয়াৰ দাম হৈছে 474। তো মই আনবক্সিং কৰি দেখুৱাই আছো। তো এই কেচিখনেৰে এইখন কেচি হৈছে বহুত দিনৰ পুৰণা। তো মোৰ দেউতা যেতিয়া নেকি ডেকা কালত কাটিং শিকিছিলে তেতিয়া এইখন কেচি কিনিছিলে। তো আজি মই সেই কেচিখন ইউজ কৰিম আৰু মই ভিডিঅ'টোত আনবক্সিং কৰিম। তো লেটছ গো। তো 1 2 3 কাটি আছো এতিয়া। তাৰপিছত কেচি নোসোমাই। তো এনেকৈ কাটি আছো। চাবা আকৌ কাটি যাব এইফালে। কি বস্তু আছে কোনে ক'ব পাৰে কওক। তো আহি গ'ল প্ৰথমতে এইখন হৈছে বিল, য'ত নেকি য'ৰ পৰা এইটো বাই কৰা হৈছিলে তাৰ বিলখন দিছে। লগত এখন কাৰ্ড দিছে। কি কাৰ্ড এইবিলাক চাই থকা সময় নাই, থেংক ইউ দিছে ইয়াতে। তো বস্তুটো হৈছে এইটো। চ' এইটো মই এইফালে চাইডত ৰাখিছোঁ। এইটো হৈছে মোবাইল মাউণ্ট, আমি হেলমেটত লগাম। তো আমি এতিয়া বস্তু দেখুৱাই আছোঁ। তো এতিয়া কেইটা বস্তু চাম এতিয়া। এটা হৈছে নাট, তাৰপিছত আহিছে আমাৰ এইটো নেকি হেলমেটত মেইন বস্তু। এইটো পূৰা ৰবৰৰ হয়, পূৰা ৰবৰৰ। হেলমেটত একো মানে ইফেক্ট নপৰে, তো ক্ৰাছ নহয়। ঠিক আছে। তো আছে এইটো আছে মোবাইল লগোৱা মাউণ্টটো। এণ্ড এইটো হৈছে ইয়াৰ কি কয় স্ক্ৰু বুলি ক'ব লাগিব আৰু আমি নে কি। তো এতিয়া চব মই ফিটিং কৰিম। তো এতিয়া আমি ফিটিং কৰি আছোঁ মোবাইলত, হেলমেটত ফিটিং কৰি আছোঁ। এইটো মোৰ হেলমেট। তো এইটোত মই এতিয়া ফিটিং কৰিম। তো চাই থাকক। তো এইটো কেনেকৈ হ'ব, এনেকৈ আহিব ন। তো ঠিক আছে, মই এইটো আপোনাক দেখুৱাই আছোঁ। অলপ টাইম লাগিব কাৰণ ফাৰ্ষ্ট টাইম যিহেতু। ইফালে এইটো মানে যিকোনো হেলমেট লগাব পাৰে আৰু। তো এইটো কেনেকৈ second. A few moments later. তো আমাৰ ফাইনেলি এইটো লাগি গ'ল। এতিয়া অলপ বৰ্তমান লুজ হৈ আছে, পিছত বাৰৰ পৰা এনেকৈ আহিব। তাত মই এতিয়া পূৰা টান কৰা নাই। তো তাৰপিছত ফিটিং কৰি আছোঁ আমি এইটো। তো এইটো আমি সোমোৱালোঁ, সোমাই এইটো স্ক্ৰু লগাই আছোঁ। এইটো আমি দিলোঁ। তাৰপিছত আমি মোবাইল, যিহেতু আমাৰটো মোবাইলত হয়, তো মই এইটো লগাই ল'ম। তাৰপিছত মই দিলোঁ টাইট। ঠিক আছে। তো এতিয়া মই এটা আপোনাক মোবাইল এটা লগাই দেখুৱাই আছোঁ। তো এইটো মোবাইল মই লগাই দেখুৱাম এতিয়া আপোনালোকক। এইটো হৈছে। তো এইকেইটা অলপ টাইট দিব লাগিব। এক ছেকেণ্ড। অলপ টাইট দি দিওঁ। চাই থাকক। তো আমাৰ এটা 90% কমপ্লিট। তাৰপিছত এইটো আপ ডাউন কৰিব পাৰি। তো মই অলপ ঢিলা কৰি দিছোঁ ৰ'ব। এনেকৈ আপ ডাউন কৰিব পাৰি। তো মই এনেকৈ লৈছোঁ। ঠিক আছে। তাৰপিছত
এইটো হ'ব তো সেকেন্ড তো এনেকৈ আছে তো মই এইটো এডজাষ্ট কৰি ল'ম গ্লাছটো লৈ ল'ম তো এনেকৈ পৰা যায়কৈ নোৱাৰোঁ নেকি তো এইখন হ'ল এতিয়া হ'ল তো এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ ইয়াতে আমি মাইক কেনেকৈ কানেক্ট কৰিম চ' আমাৰ এইটো একদম ফ্ৰীলি এইটো মানে বেছি দামত বাই কৰিব নালাগে এটা হেডফোন হয় আমি এক ছেকেণ্ড আমি যিটো নেকি হেডফোনৰ এইটো মাইকটো আছে ন মাইকটো আমি এনেকৈ লৈ এইটো পাৰ্চত দেখাইছোঁ না এই পাৰ্চত এনেকৈ সোমাই দিম ঠিক আছে এইটো সোমাই দিলোঁ তাৰপিছত এইখিনি আমি সোমাই দিম এক লগত ঠিক আছে এইখিনি দিলোঁ সোমাই তাৰপিছত এইখিনি আধা সোমাই দি আমাৰ হেডফোনটো কোনফালে আছে আৰু ফালে আছে চ' মোৰ ঠিকে আছে যাৰ যেনেকুৱা সুবিধা তেনেকুৱা কৰিলে হ'ল তো মই এনেকুৱাকৈ সোমাই দিলোঁ গোটেইখিনি ঠিক আছে তেতিয়া মানে যেনেকৈ বাইকত যাম তেতিয়া মানে এইটো নইজটো মানে বাহিৰত কিয় শব্দ দি বেছি নাহে তো নিজৰ যিখিনি মানে দিয়া হয় সেইখিনি আহিব তো এইটো মই বাহিৰৰ পৰা ওলাই দিলোঁ ঠিক আছে এনেকুৱা এই বাহিৰৰ পৰা ওলাই দি কিনে তো আমি এতিয়া প্লাগ কৰিম তো হৈ গ'ল আমাৰ কানেকশ্যন তো এনেকুৱা থাকিল তো মই আজি আপোনাক বাইকত গৈ নেদেখুৱাওঁ তো কাইলৈ দিনত যাম দিনত মই অলপ ৰাইড কৰিম সৰু সুৰা ওচৰতে ৰাইড কৰি আপোনালোকক দেখুৱাই আছোঁ তো এয়া হৈছে আমাৰ ছেটআপ কমপ্লিট ঠিক আছে তো আজি মই আৰু ক'তো নাযাওঁ এতিয়া ৰাতি হৈছে তো কাইলৈ দিনত মই ওচৰতে ৰাইড কৰিম তাৰপিছত মাইক চাউণ্ডটো কেনেকুৱা আহে আপোনালোকক দেখুৱাম ঠিক আছে তো এয়া মোৰ ছেটআপটো হৈ গ'ল আৰু তো এতিয়ালৈ কি আৰু এতিয়া আপোনালোকক কালি ৰিভিউ দিম কেনেকুৱা লাগে তো চাওক আপোনালোকে যদি বাই কৰিব বিচাৰে বাই কৰিব পাৰে ইয়াৰ দাম ইমান নহয় কিন্তু এনেইতো বহুত দাম লয় তো মই ফ্লিপকাৰ্টৰ পৰা বাই কৰিছোঁ 474 পাইছোঁ তো আপোনালোক লাগিলে লৈ ল'ব তো এয়া ছেটআপ আৰু এয়া মাইক তো মাইকটো মোৰ আছে ভিতৰত এনেকৈ লগাই ল'লে হ'ল তেতিয়া আৰু টেনশ্যন নাই আৰু আপোনাৰ এক্সট্ৰা মাইক কিনিব দৰকাৰ নাই হেডফোনৰ চাউণ্ড কোৱালিটি ধুনীয়া আহে কিছুমান তো যিটো নেকি চাউণ্ড কোৱালিটি ভাল সেইটো লৈ ল'ব ঠিক আছে মোৰ এটা আছিলে মই যোৱা পৰহি এইটো বাই কৰিছিলোঁ কিন্তু এইটো আনবক্সিঙত দেখুওৱা নহ'ল তো মই এতিয়া লগাইছোঁ তো চাই থাকক তো আজিলৈ ভিডিঅ'টো ইমানে সামৰিছোঁ বাই